নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল আজি পুনৰ বহুদিনৰ মূৰত আপোনালোকৰ বাবে এটা নতুনকৈ চৰকাৰী চাকৰি আপডেট লৈ আহিছোঁ য'ত আপোনালোকৰ বাবে মুকলি হৈছে তৃতীয় আৰু চৈধ্য বৰ্গৰ ফল হয় বন্ধু বান্ধৱীসকল মে' আৰু জুন মাহৰ ফালৰ পৰা আপোনালোকৰ বাবে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নতুন পদ আহিছে যিখিনি পদৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা মিনিমাম এইট পাছ আৰু মেক্সিমাম আপোনালোকৰ ডিগ্ৰী পাছ বিচাৰিছে গতিকে ক'ৰ পৰা আপোনালোকৰ এই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদখিনি মুকলি হৈছে আজি আমি এই ভিতৰত সবিশ আলোচনা কৰিম গতিকে ভিতৰত শেষলৈকে চাই থাকিব আৰু আমাৰ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে বিশেষকৈ এই ভিডিঅ'টোকে গুৰুত্বপূৰ্ণ গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাব অলপো স্কিপ নকৰিব তাৰ উপৰি যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব ৰাখিব লগতে ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাওঁ চ' ফ্ৰেণ্ডছ আজিৰ ভিতৰত পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকৰ বাবে চতুৰ্থ বৰ্গৰ ফালৰ পৰা পিয়নৰ প'ষ্ট মুকলি হৈছে ট'টেল ছটা য'ত আপোনালোকৰ আনৰিজাৰ্ভ কাৰণে আছে পাঁচটা প'ষ্ট আৰু এছ চিৰ কাৰণে আছে এটা প'ষ্ট লগতে এই পিয়নৰ পষ্টখিনিৰ কাৰণে আপোনালোকৰ বয়সৰ সময়ে বিচাৰিছে কেণ্ডিডেট চেল নট বি মোৰ দেন ফৰ্টি ইয়েৰ্ছ অ'ৰ লেছ দেন নট এইটিন ইয়াৰ্চ অৰ্থাৎ ওঠৰ বছৰ তলৰ হ'ব নোৱাৰিব আৰু চল্লিছ বছৰ আপোনালোকৰ ওপৰ বয়স হ'ব নোৱাৰিব আপাৰ এজ লিমিট ইলেকশ্যন চল বি এছ গভাৰ্মেণ্ট ৰুলছৰ প্ৰতি আপোনালোকৰ থাকিব লগতে আপোনালোকৰ শিক্ষাগত সদায় ইয়াতে আপোনালোকে মিনিমাম এইট ষ্টেণ্ডাৰ্ড পাছ কৰিলে হ'ব আৰু যিসকলে টুৱেলভ পাছ কৰিছে তেওঁলোকে কিন্তু এই প'ষ্টখিনিৰ কাৰণে আবেদন কৰিব নোৱাৰিব অৰ্থাৎ আমি গম পাইছোঁ যে এইট আৰু টেন পাছ থকা কেণ্ডিডেটসকলে এই প'ষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব লগতে ইয়াৰ কাৰণে দৰমহা পাব আপোনালোকে প্রতিমাহে বাৰ হাজাৰ টকাৰ পৰা সাতল্লিছ হাজাৰ পাঁচশ টকালৈকে আৰু গেট পে' পাব প্ৰতিমাহে তিনি হাজাৰ নশ টকাকৈ তাৰপিছত আপোনালোকে কোৱা হৈছিলে যে আপোনালোকৰ এইজ লিমিটটো আমাৰ গভাৰ্মেণ্ট যিটো কেটেগৰী আছে ৰিজাৰ্ভ কেটেগৰী তাৰ ওপৰত আপোনালোকৰ ইয়াতে দিয়া হ'ব যেনে অ' বি চি এম চি তিনি বছৰ এছ চি এছ চিক পাঁচ বছৰ পি ডাব্লিউ দহ বছৰ তেনেদৰে আপোনালোকক ইয়াতে এই লেচন দিয়া হ'ব আৰু নেশ্যনেলটি হিচাপে আপোনালোকে এজন ইণ্ডিয়ান ৰেচিডেণ্ট হ'ব লাগিব আৰু লগতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেচিডেণ্ট চাৰ্টিফিকেট আপোনালোকে ৰেজিষ্টাৰ কৰা হ'ব লাগিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এই পষ্টখিনি অফলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব য' যাৰ কাৰণে আপোনালোকে এখন নিচিনেল ফৰ্ম লাগিব যিখন আমাৰ আছাম গ্ৰেজুৱেট পাৰ্ট নাইন ফৰ্ম হয় সেইখন আপোনালোকে ফিল আপ কৰিব লাগিব আৰু লগতে তলত উল্লেখ কৰা কিছুমান ডকুমেণ্ট অৰ্থাৎ আপোনালোকৰ চাৰি কপি ৰিচেণ্ট পাছ প্ৰচেছ ফটো লাগিব ৰিচেণ্টলি আপোনালোক লাগিব লগতে চিগনেচাৰ লাগিব ৰিভা ৰিভাৰ ছাইডত অৰ্থাৎ ফটো কপি বেক চাইড আপোনালোকৰ ছাইন কৰি দিব লাগিব লগতে চেল্ফেঞ্চ কপি হিচাপে আপোনালোকৰ এইজ চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট লাগিব লগতে ছেল্ফিকেচন চাৰ্টিফিকেট লাগিব লগতে ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেচন চাৰ্টিফিকেট লগতে আপোনালোকৰ মোবাইল নম্বৰটো মাছ বিল লাগিব আৰু লগতে যদি আপোনালোকৰ ইমেইল আইডি আছে তেন্তে আপোনালোকে দিব পাৰিব চ' এইখিনি পোষ্টৰ কাৰণে যদি আপোনালোকে আবেদন কৰে তেন্তে আপোনালোকৰ জুন মাহৰ একৈছ তাৰিখে আপোনালোকৰ লাষ্ট ডে'ট আছে ৰিচিপৰ কাৰণে গতিকে আপোনালোকে জুন মাহৰ একৈছ তাৰিখৰ আগত এই পোষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব গতিকে বন্ধু বান্ধৱীসকল আপুনি আপোনালোকৰ কাৰণে এই প'ষ্টখিনি মুকলি হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চি জি এম অৰ্থাৎ হোজাই ফালৰ পৰা মুকলি হৈছে ট'টেল ছটাকৈ পিয়নৰ প'ষ্ট গ্ৰেড ফ'ৰ ফালৰ পৰা গতিকে আপোনালোকে এই প'ষ্টখিনি জুনৰ একৈছ তাৰিখৰ আগত আপোনালোকে অফলাইন মাধ্যমৰ যোগেদি আবেদন কৰিব লাগিব তাৰপিছতে পুনৰ আপোনালোকৰ তৃতীয় বৰ্গৰ প'ষ্ট এটা মুকলি হৈছে অফিচিয়েণ্ট এচিষ্টেণ্টৰ ফালৰ পৰা নাম্বাৰ দুটা প'ষ্ট হৈছে আপোনালোকৰ এটা মন্থলি চেনাৰ চেলাৰী হ'ব আপোনালোকৰ ওঠৰ হাজাৰ টকাৰ এডুকেশ্যন কল্পিউচন ইয়াতে আপোনালোকৰ গ্ৰেজুৱেশ্যন পাছ বিচাৰিছে লগতে নলেজ থাকিব লাগিব আপোনালোকৰ বেছিক কম্পিউটাৰ যেনে এম এছ অফিচ এম এছ ৱৰ্ড এম এছ এক্সেল এম এছ পাৱাৰ পইণ্ট ডি টি পি ইংলিছ এণ্ড আছামিছ এণ্ড ইণ্টাৰনেট এটচেক্ট্ৰা আপোনালোকে ইয়াতে জনা হ'ব লাগিব গতিকে এই প'ষ্টটোৰ কাৰণে আপোনালোকে মাছ বি আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব পুনৰ আপোনালোকৰ ফ'ৰ্থ গ্ৰেডৰ ফালৰ পৰা পিয়নৰ প'ষ্ট এটা মুকলি হৈছে ইয়াতে আপোনালোকৰ মন্থলি দৰমহা হ'ব বাৰ হাজাৰ টকা আৰু শিক্ষাগত অৰ্হতা মিনিমাম এইট পাছ বাট নট গ্ৰেজুৱেচন হ'ব লাগিব কিন্তু আপোনালোকে এইট পাছ হ'লে আবেদন কৰিব পাৰিব এজ লিমিটটো আপোনালোকৰ মিনিমাম আছে টুৱেণ্টি ওৱান ইয়াৰ্ছ এইখিনি প'ষ্টৰ কাৰণে আৰু মেক্সিমাম আছে আপোনালোকৰ ফৰ্টি ইয়াৰ্ছ আৰু ৰিলেক্সেশ্যনটো আপোনালোকৰ গভাৰ্মেণ্ট ৰুলৰ প্ৰতি আপোনালোকে দিয়া হ'ব এই প'ষ্টখিনি আপোনালোকে আবেদন কৰাৰ পাছত আপোনালোকৰ বাবে এটা ৱাক ইন ইণ্টাৰভিউ হ'ব য'ত আপোনালোকৰ ডেট দিয়া হৈছে অফিচ এচিষ্টেণ্টৰ কাৰণে দুই জুন দুহেজাৰ চৌবিছ আৰু পিয়নৰ কাৰণে দিয়া হৈছে ত্ৰিছ জুন দুহেজাৰ চৌবিছ টাইমটো হৈছে আপোনালোকৰ দহ বজাত অৰ্থাৎ ষ্টাৰ্ট হ'ব আপোনালোকৰ চাৰে দহ বজাৰ পৰা আপোনালোকৰ চাৰে আঠ বজাৰ পৰা চাৰে দহ বজাৰ ভিতৰত আপোনালোকৰ এইখিনি সময়তে আপোনালোকৰ এই যিটো ইণ্টাৰভিউ হ'ব এইটো আপোনালোকৰ অনুষ্ঠিত হ'ব আফটাৰ আপোনালোকৰ ইণ্টাৰভিউ হোৱাৰ পিছত আপোনালোকৰ বাবে এটা স্কিল টেষ্ট হ'ব যিটো আমাৰ কম্পিউটাৰ থাকিব যিখিনি গ্ৰেজুৱেশ্যন প'ষ্টখিনিৰ কাৰণে আৰু গেট ফ'ৰ কাৰণে আপোনালোকৰ ডাইৰেক্ট এটা ভাই ভা অনুষ্ঠিত হ'ব আৰু এপ্লাই কৰিবৰ কাৰণে এই প'ষ্টখিনি আপোনালোকে যাব লাগিব এইচ টি টি পি এছ ডট শ্লেছ লেছ যোৰহাট ডট ডি কৰ্চ ডট গভ ডট ইনত গৈ আপোনালোকে আবেদন কৰিব পাৰিব কাৰণ এই প'ষ্টখিনি আপোনালোকৰ মুকলি হৈছে যোৰহাট জুডিচিয়ে ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফ'ৰ ফালৰ পৰা ৰিকুৱাৰ্ড ডকুমেণ্ট হিচাপে আপোনালোকৰ লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম এখন লাগিব লগতে মেট্ৰিকৰ চাৰ্টিফিকেট লাগিব এইজ প্ৰুফ হিচাপে এডমিট কাৰ্ড লাগিব স্কুল চাৰ্টিফিকেট লাগিব এডুকেশ্যন চাৰ্টিফিকেট লাগিব কম্পিউটাৰ এডুকেশ্যন চাৰ্টিফিকেট যিটো প'ষ্ট নাম্বাৰ ওৱানৰ কাৰণে আছিলে চাৰ্টিফিকেট এণ্ড হায়াৰ এডুকেশ্যন লাগিব ইফ এনি লগতে দুকপিকৈ ৰিচেণ্ট পাছ পাজাৰ ফটোগ্ৰাফ লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত চাৰ্টি কৰা চাৰ্টিফিকেটখন লাগিব লগতে আপোনালোকৰ এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট যদি আছে আপোনালোকে দিব পাৰিব চ' এনেদৰে আপোনালোকে মুকলি হোৱা হোজাই আৰু যিটো আমাৰ যোৰহাট আছে এইখিনি প'ষ্টৰ কাৰণে আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেনে আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব যথেষ্ট কম প'ষ্ট আহিছে তথাপিও আপোনালোকে আবেদন কৰিবৰ কাৰণে এটা ভাল সুবিধা লাভ কৰিছে আৰু অসমৰ ল'ৰা ছোৱালীৰ কাৰণে এটা বিশেষ এইটো গুৰুত্বপূৰ্ণ খবৰ গতিকে আপোনালোকে যদি আবেদন কৰে আপোনালোকে আবেদন কৰি ল'ব পাৰিব গতিকে বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টোত এইখিনি তথা দিব চেষ্টা কৰিলোঁ গতিকে ভিডিঅ'টো চাই ভাল লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰিব চ' ফ্ৰেণ্ডছ আজিৰ ভিতৰত ইমানেই আছিলে ধন্যবাদ জয় অসম